গুড মৰ্ণিং। আজি বহুত দিনৰ মূৰত আকৌ আহিছোঁ, কৰা নাছিলোঁ। দেখিছোঁ ৰাইজে ছাবস্ক্ৰাইব কৰিব আৰম্ভ কৰিছে ইউটিউবে, গতিকে এয়া আকৌ ফিল্ডত আচলতে খেলি আছোঁ আমি সদায়, কিন্তু খেলি থাকিলেও ভিডিঅ'হে বনোৱা নাছিলোঁ। এয়া আচলতে ৱাৰ্ম আপ গেম, বিগিনিঙত কিকিং এণ্ড ৰিচিভিং হয়। এইফালে বুঢ়া আহি গ'লে, এয়া আমাৰ গোলপোষ্টো আহিছে, আৰম্ভ হ'ব আৰু খেল। প্লেয়াৰ্ছ আহিছে, বহুত নতুন নতুন প্লেয়াৰ্ছো আহিছে, ভাল ভাল প্লেয়াৰ্ছ আহিছে। এয়া চানমাৰি টীমৰ কৰণ আহিছে, এইটো ধুনীয়া প্লেয়াৰ মনটো ভিডিঅ'। তাৰমানে এইটো ষ্টাৰ্ট নাই হোৱা যে, হৈছে দিয়া ভগোৱা হ'ব গৈ। কেপ্টেইন আজি ফোন কৰিছিলোঁ, ৰিচিভ হেৰি নহ'ল, চুইচ অফ আছিলে, চুইচ অফ। গ'ল খাই পেলাই দুই গ'ল খাই নাহিলে, লাজ পাইছে। সেইটোৱেতো চিঙিছে, জ্বলাই কৰিব লাগিব। আৰু মনত আহক, চলিয়ে আছে। এ আমাৰ বৰমন দা, ইয়েছ, এই কেনেকুৱা জোচ। মই লাগি আছো দেই, নাপাহৰিব। ডেকা টিম একদম সিফালে, এ বুঢ়া টিম ভিডিঅ লাষ্টত আকৌ সুধিম। এতিয়া কেই গ'ল দিয়াৰ প্লেনিং? আমি মিনিমাম দুই গ'লত আগবাঢ়ি থাকিম, দুই গ'ল দিম। বিপুল স্যার কেই গ'ল দিব? অঁ ঠিক আছে, দুই গ'ল দিম। আমি ভিডিঅ' লাষ্টত আকৌ সুধিম, বেয়া পাব। অঁ বেছি দিলে বেয়া পাব। কৰণ প্লেনিং কৰিছে দুই গ'ল দিবই, দুই গ'ল দিব লাগিব। ভিডিঅ'ত লাষ্টত আকৌ সুধিম। অঁ সাতটা পঞ্চল্লিছ হৈছে, আজি আমাৰ খেলা শেষ। খেলখন ড্ৰ হ'ল, কোনেও কাকো গ'ল দিব নোৱাৰিলে। যদি এনেকৈ আপোনালোকৰ মৰম পাওঁ তেনেহ'লে আৰু উৎসাহ পাম নতুন ভিডিঅ' বনাবলৈ। থেংক ইউ।